আপোনালোকে যদি অরুণোদয় আঁচনি টকা লাভ করে তেতিয়াহ'লে ভিডিওটো মনোযোগী সেইফালে চাব লাগিব, কিয়নো আপোনালোকৰ বাবে ভাল খবৰ আহিছে। ছেপ্টেম্বৰ 10 তাৰিখৰ পৰা আপোনালোকৰ একাউণ্টত টকা সোমোৱা আৰম্ভ কৰিব। বন্ধুসকল, আপোনালোকে আগতে গম পাইছিল যে যি তাৰিখৰ পৰা সোমায় সেই তাৰিখৰ পৰাই ষ্টাৰ্ট হয় আৰু আপোনালোকক টাইট দিয়ে ইমান তাৰিখৰ ভিতৰত সকলোখিনি সোমাই যাব। আৰু ডিষ্ট্ৰিক্ট ৱাইজ সোমাইছিল, আপোনালোকে গম পাইছিল যে আজি এখন ডিষ্ট্ৰিক্টত সোমালে কাইলৈ এখন ডিষ্ট্ৰিক্টত সোমাইছিল। আজি আপোনাৰ ওচৰৰ মানুহ এখন যদি অৰুণোদয় আঁচনি টকা সোমাইছিল, হয়তো আপোনাৰ আৰু নোসোমাব পাৰে পাঁচদিনা বা তাৰ কেইদিনমানৰ পাছত হয়তো আপোনাৰ একাউণ্টলৈ আহিছিল। সেইসমূহ সকলো সমস্যা দূৰ কৰিব তাৰ বাবে চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিছে, কেবিনেটৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। বন্ধুসকল, কি সিদ্ধান্ত গ্ৰহণ কৰিছে আপোনালোকক এই ভিডিঅ'ৰ জৰিয়তে আমি ক'বলৈ চেষ্টা কৰিম। ছেপ্টেম্বৰ 10 তাৰিখৰ দিনা আমি সোমাবলৈ চৰকাৰে কৈছে, সোমাবনে নোসোমায়। আৰু লগতে বন্ধুসকল, আপোনালোকে 1000 লাভ কৰিবনে নে 830 লাভ কৰিব, আপোনালোকক সকলোখিনি এই ভিডিঅ'ৰ জৰিয়তে জনাবলৈ চেষ্টা কৰিম। আপোনালোকে ভিডিঅ'টো মনোযোগে সেইসকলে চাই থাকিব। আৰু বন্ধুসকল, যিসকলে অৰুণোদয় আঁচনি তেওঁলোকৰ কেইটামান কিস্তি লাভ কৰা নাই, তেওঁলোকৰ বাবে কি হ'ব, তেওঁলোকে এই কিস্তিসমূহ পাবগৈনে নাই, নাই তেওঁলোকে নাপাব সেই কিস্তিসমূহ, নাই তেওঁলোকৰ কি হ'ব, সকলোখিনি এই ভিডিঅ'ৰ জৰিয়তে আমি আলোচনা কৰিম। আৰু আপোনালোকে ভিডিঅ'টো মনোযোগে সেইফালে চাই থাকিব। আৰু এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে জানিব পাৰিব আপোনালোকৰ আহিবলগীয়া পে'মেণ্টসমূহ কেনেদৰে আপোনালোকে লাভ কৰিব। আপোনালোকে 1000 ঠাইত 3000 কথা চৰকাৰে কৈছিল, সেইটো লাভ কৰিবনে নকৰে। তাৰপিছত আপোনালোকে 830 দি আছে, কিন্তু এতিয়ালৈকে 1000 পোৱা নাই, ছেপ্টেম্বৰত 1000 দিবনে নিদিয়ে। আৰু লগতে বন্ধুসকল, পোনপটীয়াভাৱে আপোনাৰ একাউণ্টলৈ যাবনে নাযায়, আপোনাৰ একাউণ্টলৈ পোনপটীয়াভাৱে নোযোৱা বাবে আপোনালোকৰ একাউণ্টত এতিয়ালৈকে টকা সোমোৱা নাই, কিছুমানৰ খেলিমেলি হৈছে। আৰু লগতে কিছুমানৰ এনেকুৱা প্ৰব্লেম হৈছে যে ওচৰৰ মানুহঘৰ সোমায় আৰু তেওঁ এসপ্তাহৰ পিছত সোমায়, সেই সকলোসমূহ সমস্যা দূৰ কৰিবৰ বাবে চৰকাৰে লৈ আহিছে এটা ডাঙৰ সিদ্ধান্ত। বন্ধুসকল, সকলোখিনি আপোনালোকে এই ভিডিঅ'ৰ জৰিয়তে যিহেতু ক্লিয়াৰ কৰিম, আপোনালোকে ভিডিঅ'টো মনোযোগী সেইসকলে চাই থাকিব। নমস্কাৰ, মই পলাশ জ্যোতি, আপোনালোকে চাবলৈ আৰম্ভ কৰিছে পলাশ জ্যোতি মিক্স ইউটিউব চেনেল। আপোনালোক যদি আমাৰ চেনেললৈ প্ৰথম আহিছে তেতিয়াহ'লে আমাৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা যিটো বেল আইকন আছে বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'ব, তেতিয়া আমি ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে ন'টিফিকেশ্যন লাভ কৰিব। আৰু যদি আপোনালোকে এই ভিডিঅ'টো চাই ভাল পায় প্লিজ লাইক কৰিব, কমেণ্ট কৰিব আৰু সকলোকে ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিব। আহক তেতিয়াহ'লে আমি গোটেই মূল কথাখিনি ভালদৰে জানি লওঁ। এতিয়া প্ৰথমতে আপোনালোকৰ এটা ডাঙৰ সমস্যা হৈ আছে কিছুমানৰ, সেই সমস্যাটো হৈছে কিছুমানৰ একাউণ্টত কেইবাটাও কিস্তি সোমোৱা নাই, প্ৰথম 2-3 বাৰমান সোমালে তাৰপিছত সোমোৱা নাই, সেই কিস্তিসমূহ কি হ'ব। আৰু লগতে কিছুমানৰ জুন মাহৰ কিস্তিটো সোমোৱা নাই কৰি আছে, অৰ্থাৎ জুন মাহৰ কিস্তিটো কিন্তু কিছুমানৰ নহয়, কাৰোৱে সোমোৱা নাই, সেইটো সোমাবনে নোসোমায়। বন্ধুসকল, এই কুৱেশ্যনকেইটা এতিয়া সবেই কৰি আছে, কমেণ্টৰ জৰিয়তে হওক বা কিছুমানে মেছেজৰ জৰিয়তে হওক, সকলোৱে কৰি আছে। বন্ধুসকল, আপোনালোকে জুন মাহৰ কিস্তিটো যিহেতু কাৰো একাউণ্টত সোমোৱা নাই, সেই কিস্তিটো আশা বাদ দিয়ক, কিন্তু সেই কিস্তিটো দিয়া আশা নাই, কাৰণ সেই সময়ত কৰোণা পৰিস্থিতি বহুত ভয়ানক হৈছিল, সেইবাবে সেই কিস্তিটো দিয়া হোৱা নাছিল। আৰু সেই কিস্তিটো এতিয়া যেন দিব এইটো আশাৰো নাই, কিন্তু চৰকাৰে এই সম্পৰ্কত কোনো ধৰণৰ কথা কোৱা নাই, সেয়েহে আপোনালোকে সেইটো কিস্তিৰ কথা বাদ দিয়ক। আপোনালোকে যি কিস্তি পোৱা নাই, যি আগষ্ট মাহত টকা সোমালে, জুলাই মাহত টকা সোমালে, তাৰ ভিতৰত যদি আপোনালোকে কিবা কিস্তি পোৱা নাই তেতিয়াহ'লে কমেণ্ট কৰিব। কিছুমানেতো কমেণ্ট কৰিছেই, মই আগষ্ট মাহৰ কিস্তিটো টকা নাপালোঁ বা মই জুলাই মাহৰ কিস্তি নাপালোঁ, কিন্তু জুলাইটো সোমালে, আগষ্টো সোমালে, আগষ্ট 10 তাৰিখৰ দিনাখনি সকলো একাউণ্টত টকা সোমোৱাই দিয়া হৈছে, সকলো একাউণ্টত নহয়, সেইদিনাখনৰ পৰা সোমাবলৈ ষ্টাৰ্ট কৰিছে, সেইদিনাখনৰ পৰা ষ্টাৰ্ট কৰি পেলাই তেওঁলোকৰ একাউণ্টত টকাটো সোমাই দিয়া হৈছে, কিন্তু ছেপ্টেম্বৰ আগতে এইটো দি কমপ্লিট হৈ গৈছে আৰু ছেপ্টেম্বৰ পাছত আগষ্ট মাহৰ টকাটো নোসোমায়। এতিয়া ছেপ্টেম্বৰ মাহৰ টকাটোহে সোমাব, ছেপ্টেম্বৰ মাহৰ টকাটো কেতিয়া সোমাব, আৰু ছেপ্টেম্বৰ মাহৰ টকাটোৰ ওপৰত এটা ভাল খবৰ দিছে চৰকাৰে, সেইটো হোৱাৰ বাবে কাৰো এতিয়া কোনো ধৰণৰ সমস্যাৰ সৃষ্টি নহয়, সেইটো কথা আপোনালোকক ক'ম। কিন্তু যিসকলে টকা পোৱা নাই এতিয়ালৈকে, সেইসকলৰ উদ্দেশ্যে এইখিনি কৈ আছোঁ, তেওঁলোকে বন্ধুসকল যদি আপোনালোকে কেইবাটাও কিস্তি টকা পোৱা নাই, মই বাৰম্বাৰ কৰি আছোঁ, আপোনালোকে ডি চি অফিচত যাওক বা আপোনাৰ মহকুমা অধিপতি অফিচত যাওক, পঞ্চায়তত যাওক, সকলোখিনি সোধক কিয় আপোনালোকে লাভ কৰা নাই। আৰু তেওঁলোকে ক'ব নহয় আপোনালোকক কি সমস্যাৰ বাবে আপোনালোকে টকাটো লাভ কৰা নাই, তেওঁলোকৰ পৰা জানি ল'ব পাৰিব। আপোনালোকে তেওঁলোকৰ ওচৰলৈ যাওক, আপোনালোকে চাই দিব, আপোনাৰ এটা আইডি আছে, সেই আইডিটো আপোনাৰ চাই দিব পাৰিব তেওঁলোকে, আপোনালোকে তেওঁলোকৰ ওচৰতে গৈ পেলাই সকলোখিনি জানিব পাৰে। আপোনালোকে ক'ব যে মই কেইবাটাও কিস্তি লাভ কৰিলোঁ, কিন্তু আমুক দুটা মাহৰ কিস্তি লাভ কৰা নাই আৰু বহুতে এই কিস্তি দুটা ইতিমধ্যে লাভ কৰিছে, এনেকৈ ক'লে আপোনালোকক চাই দিব। বন্ধুসকল, আপোনালোকে জুন মাহৰ কিস্তি কথা নক'ব, জুন মাহৰ কিস্তিটো কোনো লাভ কৰা নাই। বন্ধুসকল, এতিয়া হওক আপোনালোকৰ যিটো ছেপ্টেম্বৰ মাহৰ কিস্তি, ছেপ্টেম্বৰ মাহৰ কিস্তিটো বন্ধুসকল আপোনালোক ছেপ্টেম্বৰ 10 তাৰিখৰ পৰা সোমোৱা হ'ব, ইয়াতে উল্লেখ কৰিছে, আপোনালোকে চাওক।
ইয়াত উল্লেখ কৰিছে প্ৰতিমাহে ৰাজ্য চৰকাৰৰ কেবিনেট বৈঠক অসমৰ কোনো এখন সদৰত জিলাৰ সদৰত অনুষ্ঠিত কৰাৰ কথা সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু ছেপ্টেম্বৰ মাহৰ প্ৰথমখন বৈঠক অনুষ্ঠিত হ'ব ধেমাজিত আৰু বন্ধুসকল তলত উল্লেখ কৰিছে হৈছে আপোনালোকে চাওক অৰুণোদয় আঁচনি ধন 830 টকাৰ পৰা 1000 টকালৈ বৃদ্ধি 10 ছেপ্টেম্বৰ পৰা কাৰ্যকৰী হ'ব এই বৃদ্ধি বন্ধুসকল অৰুণোদয় আঁচনিখন 830 টকাৰ পৰা 1000 কৰিব আৰু 10 তাৰিখৰ দিনাখনি একাউণ্টত সোমাই দিব কিন্তু বন্ধুসকল সকলো একাউণ্টলৈ যাবনে সেইদিনাখনি যিহেতু আগৰ কিস্তিসমূহ দেখা পোৱা গৈছিল যে এজনৰ সোমোৱাৰ পাছত আন এজনৰ হয়তো বহুদিনৰ পাছতে সোমাইছিল বা ডিষ্ট্ৰিক্ট ৱাইজ সোমাইছিল আজি এখন ডিষ্ট্ৰিক্ট কালি এখন ডিষ্ট্ৰিক্ট আজি ওচৰৰ মানুহ এগৰাকীৰ আজি সোমাইছিল আৰু হয়তো মোৰ কাইলৈ বা পৰহিলৈ সোমাইছিল তেনেধৰণৰ সমস্যাৰ সৃষ্টি হৈছিল কিন্তু এতিয়া আপোনালোকে 10 ছেপ্টেম্বৰ দিনাখনিৰ পৰা কাৰ্যকৰী হ'ব বুলি কৈছে আপোনালোকে 10 তাৰিখৰ দিনাখনি এতিয়া সকলোৱে একাউণ্টলৈ টকাটো যাবনে নাযায় সেইটো কথা বন্ধুসকল এই ওপৰত ডাঙৰ সিদ্ধান্ত চৰকাৰে গ্ৰহণ কৰিছে চৰকাৰে গম পাইছে যে বহুত বেমেজালি সৃষ্টি হৈছে কাৰোবাৰ একাউণ্টত পোনপটীয়াভাৱে টকাটো লাভ কৰা নাই দেৰি হৈছে টকাটো লাভ কৰা বা কিছুমানৰ কিস্তি এতিয়াও সোমোৱা নাই ইয়াতে আপোনালোকে চাওক 830 টকাৰ ঠাইৰ পৰা 1000 টকালৈ বৃদ্ধি কৰিছে আৰু এটা কথা উল্লেখ কৰিছে বন্ধুসকল কালি এখন বৈঠক বহিছিল আৰু কালি বৈঠকত কি উল্লেখ কৰিছে আপোনালোকক দেখাই দিছোঁ চাওক কালি কেবিনেট বৈঠকত গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে 1 ছেপ্টেম্বৰ 2021 কেবিনেট বৈঠকৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত ইয়াতে 1 নম্বৰত আপোনালোকে চাওক 1 নম্বৰতে এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে অৰুণোদয় আঁচনিখনৰ ওপৰত অৰুণোদয় আঁচনি পুঁজিৰ বাবে এতিয়াৰ পৰা বিত্ত বিভাগলৈ FOC প্ৰেৰণ কৰিব নালাগে বিত্ত বিভাগলৈ FOC প্ৰেৰণ কৰিব নালাগে বিভাগে প্ৰত্যক্ষভাৱে হিতাধিকাৰীৰ বেংক একাউণ্টলৈ আঁচনি ধনৰাশি প্ৰেৰণ কৰিব পাৰিব আপোনালোকে গম পালে আগতে আপোনালোকৰ টকাখিনি মুকলি কৰি দিবৰ বাবে বিত্ত বিভাগলৈ FOC প্ৰেৰণ কৰিব লাগে কিন্তু এতিয়াৰ পৰা কেবিনেটে সিদ্ধান্ত গ্ৰহণ কৰিছে যে FOC প্ৰেৰণ কৰিব নালাগে বিভাগে একদম প্ৰত্যক্ষভাৱে ডাইৰেক্ট একদম তেওঁলোকৰ একাউণ্টলৈকে পঠিয়াই দিব ধনৰাশি যিসকলে অৰুণোদয় টকা লাভ কৰে তেওঁলোকৰ যিটো একাউণ্ট দি থোৱা আছে সেই একাউণ্টত ডাইৰেক্ট একেদিনাই সকলোৱে অসমত যিমানে লাভ কৰে একেদিনাই সকলো একাউণ্টত সেই টকা সোমোৱাই দিয়াৰ কথা সিদ্ধান্ত গ্ৰহণ কৰিছে বন্ধুসকল আপোনালোকক মই কৈছিলোঁ চৰকাৰে এই ওপৰত ডাঙৰ এটা সিদ্ধান্ত গ্ৰহণ কৰিছে আপোনালোকক যিহেতু আগতে ডিষ্ট্ৰিক্ট ৱাইজ আজি এখন ডিষ্ট্ৰিক্ট কাইলৈ এখন ডিষ্ট্ৰিক্ট তেনেকুৱা ধৰণৰ এতিয়া সমস্যাও নাথাকে অসমৰ যিমানে লাভ কৰে সিমানে একেদিনাই একেটা সময়তে এই টকা লাভ কৰিবলৈ সক্ষম হ'ব বন্ধুসকল আপোনালোকে এতিয়া গম পালে নিশ্চয় একাউণ্টলৈ আঁচনি ধন প্ৰেৰণ কৰিব একদম প্ৰত্যক্ষভাৱে হিতাধিকাৰী বেংক একাউণ্টলৈ আঁচনি ধন প্ৰেৰণ কৰিব বুলি চৰকাৰৰ ফালৰ পৰা সিদ্ধান্ত গ্ৰহণ কৰিছে কেবিনেট বৈঠকত এতিয়াৰ পৰা কোনো ধৰণৰ আপোনালোকৰ বেমেজালি সৃষ্টি নহয় আগতে যি বেমেজালি সৃষ্টি হৈছিল এজনে লাভ কৰাৰ পিছত ওচৰৰ আন এজনে লাভ নকৰে কেইদিনমানৰ পাছত লাভ কৰে কিন্তু এতিয়া সকলোৱে লাভ কৰিব সকলোৱে একেদিনাই লাভ কৰিব আৰু আপোনালোকে গম পাইছে অৰুণোদয় আঁচনিখনৰ টকা প্ৰতিমাহৰ 10 তাৰিখে দিয়াৰ কথা সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু প্ৰতিমাহৰ 10 তাৰিখে দিব ছেপ্টেম্বৰ মাহৰ আপোনালোকে 10 তাৰিখৰ দিনাখনি সমগ্ৰ অসমতেই সকলোৱে লাভ কৰিব বন্ধুসকল তাৰপিছত আপোনালোকে কমেণ্ট কৰিব পাইছেনে নাই পোৱা যিহেতু এইটো সমস্যাৰ সমাধানৰ বাবে এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে 10 তাৰিখৰ দিনাখনি সকলোৱে একাউণ্টত সোমোৱাই দিব আৰু সকলোকে একাউণ্টলৈ যাব ইয়াৰ কোনো ধৰণৰ সমস্যাৰ সৃষ্টি নহয় কোনো ধৰণৰ বেমেজালি সৃষ্টি নহয় সেইবাবে এনেকুৱা ধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰিছে এতিয়াৰ পৰা আপোনালোকে কিস্তি লাভ নকৰাকৈ আৰু নাথাকে আপোনালোকে ডাইৰেক্ট যিহেতু আপোনাৰ একাউণ্টলৈ সোমাই যাব আপোনালোকে লগালগ টকা লাভ কৰিবলৈ সক্ষম হ'ব আগতে মানে আপোনাৰ ডিষ্ট্ৰিক্ট ৱাইজ সোমাইছিল আপোনাৰ এদিন সোমাইছিল বাকী ডিষ্ট্ৰিক্টত এদিন সোমাইছিল সেইবাবে আপোনাৰ হয়তো আপোনাৰ গাঁৱত ব্যক্তি এগৰাকী আজি সোমাইছিল হয়তো আপোনাৰ পাঁচদিনা সোমাইছিল সেইবাবে এই কিছুমান বেমেজালি সৃষ্টি হৈছিল আৰু পাছৰ পৰ্যায়ত কিছুমান মানুহ থাকি গুচি গৈছিল কিন্তু এতিয়া ডাইৰেক্ট যেতিয়া পোনপটীয়াভাৱে আপোনালোকৰ একাউণ্টলৈ গুচি যাব চৰকাৰে ডাইৰেক্ট পঠিয়াই দিব একাউণ্টলৈকে তেতিয়া সেইবাবে এতিয়া কাৰো একাউণ্টত পইচা নোসোমোৱাকৈ নাথাকে থাকি নাযায় এতিয়া সকলোৱে একাউণ্টত সোমাব সকলোৱে একদম নিয়াৰিকৈ কিস্তি লাভ কৰিবলৈ সক্ষম হ'ব যদি আপোনালোকৰ অৰুণোদয় আঁচনি লিষ্টত নাম আছে আপোনালোকে লিষ্ট চাই ল'ব যদি লিষ্টত নাম আছে তেতিয়াহ'লে আপোনালোকে নিয়াৰিকৈ টকা লাভ কৰি গৈ থাকিব এতিয়াৰ পৰা বন্ধুসকল আপোনালোকক এইখিনি খবৰ দিবলৈ চেষ্টা কৰিলোঁ বহুতে এই সম্পৰ্কে সুধি আছিল যদি ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক কৰিব কমেণ্ট কৰিব আপোনালোকে যদি এতিয়াও কিবা আপোনালোকৰ প্ৰব্লেম হয় আপোনালোকে যদি 10 তাৰিখৰ পাছত টকা লাভ নকৰে তেতিয়াহ'লে আপোনালোকে কমেণ্ট কৰিব আপোনালোকৰ কমেণ্টৰ ওপৰত ভিডিঅ' বনাবলৈ চেষ্টা কৰিম বা আপোনালোকৰ কমেণ্টৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিম আৰু যদি আপোনালোকে এতিয়াও আৰু কিবা সুধিবলগীয়া আছে আপোনালোকে ভিডিঅ'টো চালে সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোক সকলোকে থেংক ইউ দিছোঁ আৰু লগতে আপোনালোকে যদি কিবা এতিয়াও সুধিবলগা আছে বা জানিবলগা আছে কমেণ্ট কৰি সুধিব পাৰে আপোনালোকৰ প্ৰতিটো কমেণ্টৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিম বা কমেণ্টত যদি ৰিপ্লাই আপোনালোকক দিবও নোৱাৰোঁ তেতিয়াও আপোনালোকে এটা কাম কৰিব পাৰে মোৰ ইয়াৰ ডিছক্ৰিপশ্যনত এটা লিংক দিয়া আছে সেই লিংকটো যদি ক্লিক কৰে মোৰ ইনষ্টাগ্ৰাম আইডিটো পাই যাব আৰু ইনষ্টাগ্ৰামত মোক ফ'ল' কৰিব আৰু তাত গৈ পেলাই মোক মেছেজ কৰিব তাত মেছেজ কৰাৰ লগে লগে আপোনালোকে লগালগ ৰিপ্লাই পাব আপোনালোকে বহুতে কৰিছে ইতিমধ্যে মই তাৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিছোঁ বা ৰিপ্লাই দিছোঁ চেষ্টা নহয় ৰিপ্লাই দিওঁৱেই সকলোকে ৰিপ্লাই দিওঁ
তাত বহুতে মেসেজ কৰিছে রিপ্লাই দিওঁ সকলোকে সকলোৱে পাছত থ্যাংক ইউ কয় মই বলো হ'ব এখনি মোৰ কৰ্তব্য আৰু মই যেতিয়া আপোনাক কৈছো আপোনাকে কৰিব ইয়াত বন্ধুসকল কমেন্ট দিলে আপোনাক কমেন্ট সমূহ রিপ্লাই দিওঁ যিমান পাৰো সিমান কমেন্ট রিপ্লাই দিবলৈ চেষ্টা কৰোঁ কিন্তু কিছুমান থাকি যায় ইনষ্টাগ্ৰামত ফলো কৰিবলৈ আপোনাকে মেসেজ কৰিব পাৰে বন্ধুসকল আজি আমাৰ ভিডিওটো ইমানে আছিলে সকলোকে থ্যাংক ইউ চেনেল যদি সাবস্ক্রাইব কৰা নাই সাবস্ক্রাইব